দুশ্মনি কোরা না, মা অকলে কমাইছো, লড়াটো খুবাইছো, নিজেও খাইছো, আমি কিবা যিমান দিন থাকিম বোলো কমাম খাম এগৰাকী অসহায় মাতৃয়ে উচুপিছে, দুধাৰে দুচকুত বৈ আহিছে কেৱল চকুপানী। ধুনু তুমি কত গুচি গলা? এগৰাকী মাতৃয়েহে জানে, বুজে সন্তানক হেৰুওৱাৰ মৰ্মবেদনা কিমান। আনৰ ঘৰত দিন হাজিৰা কৰি বহু কষ্টৰে তুলি তালি ডাঙৰ দীঘল কৰিছিল মৰমৰ ধুনু, কিন্তু 8 দিন ধৰি আজিলৈকে অবিনাশ নাহিল ঘৰলৈ। নিজৰ সন্তানক বিচাৰি লাহোৱালৰ এগৰাকী অসহায় মাতৃৰ কৰুণ বিননিয়ে আপোনাৰো চকু সেমেকাই তুলিব। ক'ত গ'ল, কি হ'ল, একো ৱাদিহকে পোৱা নাই এগৰাকী অসহায় মাতৃয়ে। সকলোতে বিচাৰি চালাত কৰিছে, কিন্তু পোৱা নাই মৰমৰ সন্তানক বিচাৰি। হঠাতেই সন্ধানহীন হৈ পৰা মৰমৰ ল'ৰাটোক বিচাৰি অনাই বনাই ঘূৰি ফুৰিছে সকলোতে, কিন্তু বৰ্তমানেও সন্ধান নাই বকুল মাজগাঁৱৰ গংগামণিৰ একমাত্ৰ পুত্ৰ অবিনাশ ওৰফে ধুনুৰ ৰাজপুতৰ। ইতিমধ্যে অবিনাশৰ মাতৃয়ে লাহোৱাল আৰক্ষী থানাত এজাহাৰ প্ৰদান কৰিছে নিজৰ পুত্ৰক বিচাৰি। সংবাদ মাধ্যমৰ জৰিয়তেও অসমবাসীৰ ৰাইজৰ ওচৰত বিচাৰিছে সহায়ৰ হাত। গধূলি মানে লাহোৱাল ওলাই গ'ল, মই কপাতি চাউল আনিব গ'লোগে, ল'ৰাটো ওলাই মানে সদায় আহে, তো মই ভাবিলোঁ আহিব বুলি, তাৰপাছত উভতি নাহিলে। নাহিলে তেতিয়া মই ঘৰৰ পৰা ওলাই গ'লোগে দৰ্জা কাটি লগাই ল'ৰা বিচাৰিব কাৰণে। মাইকী মানুহ কিমান দূৰ বিচাৰিম, লাহোৱাললৈ গ'লোঁ, সেই তেলিয়াপতি ফালে গ'লোগে, ৰাতি হৈ গ'ল, আকৌ বকুল পিনে গ'লোগৈ, 10টা বজাত ৰাতি সোমাইছোঁ ঘৰলৈ, দেখিছোঁ ল'ৰা নায়েই অহা, আকৌ ক'ত যাম মাইকী মানুহ মই ৰাতিটোতে। তেতিয়া আকৌ ৰাতিপুৱা আকৌ ওলালোঁ, কিজন ভাবিলোঁ ডিব্ৰুগড় পিনে গৈছেগৈ, আকৌ ডিব্ৰুগড় পিনে গ'লোগৈ বিচাৰি, গোটেই ফুল বাগান, মেডিকেল, নালিয়া ফুল গোটেই বিচাৰিলোঁ পাগলী নিচিনা, নাই কোনো নাই দেখা বুলি কৈছোঁ, ফটো লৈ লৈ ফুৰিছোঁ, নাই দেখা বুলি কৈছোঁ, নাই দেখা বুলি কৈছে। তেতিয়া আকৌ উভতি আহিলোঁ, আকৌ পিছদিনাখন সেনেকে চোৱাব গৈছোঁ জীৱনৰ লগত, কৈছে নাই বোলে ল'ৰাটো পুচ পুৰো ফালে ওলাই গৈছে, সঁচা নিমিছা। আকৌ গ'লোগৈ তিনিচুকীয়া পিনে গাড়ীত উঠি কিনে, গোটেই ফটো দেখুৱাইছোঁ, সুধিছোঁ দোকানকেইটাত, হোটেলকেইটাত, নাই কোনো ক'ব নোৱাৰিছে। তাৰপৰা আকৌ মনটো বঢ়া নাই, আকৌ ভিতৰ ফালে গুচি গ'লোগৈ, কিজানে এইফালে গৈছে, ভটং চাৰালি বুলি কৈ, বাগজান বাগান বুলি কৈ, ভিতৰে ভিতৰে পাগলী নিচিনা খোজ কাঢ়ি কাঢ়ি অলপ দূৰ ভাগৰ লাগি যায়। তেতিয়া সেই টুকটুকেই টুটু, আকৌ লাভোগে, আকৌ বিচাৰোঁ, তেনেকৈ কৰি কৰি একদম বাগজান বাগান পালোগৈ নৈ কিনাৰ, তাত গোটেই গামতো বিচাৰিলোঁ, নাই। এটা মানুহ কৈছোঁ এনেকুৱা ল'ৰা দেখিছিলোঁ, কোন ডোখৰ দেখিছিলি, নহয় সেই দোকানটোৰ ওচৰত, আকৌ গ'লোগৈ তাহাঁতকো দিছোঁ, অঁ বোলে দেখিছিলোঁ। তাৰপাছত আকৌ বিচাৰিছোঁ গোটেই, নাই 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 নাই, একদম তাতে আমাৰ 6টা বাজিলে ৰাতি, বেলেগ ঘৰতে এটা থাকি গ'লোগৈ, সেনেকৈ বাৰাণ্ডাত বহি কিনে মোৰা জাতি মানুহ ঘৰতে। আকৌ ৰাতিপুৱা উঠিলোঁ, উঠি কিনে আকৌ এন্ধাৰ মন্ধাৰতে আকৌ সেইটো গাঁৱত বিচাৰিলোঁ, গোটেই বিচাৰি মেলি নেপালোঁ। তেতিয়া আকৌ গধূলিকে ঘৰলৈ আহিলোঁ, ঘৰত আহি কিনে দেখিছোঁ নাই। কেইদিন হ'ল আজি? আজি 8 দিন হৈছে, বাৰম্বাৰ আজি 8 দিন হৈছে। থানাত কাগজ দিছে নেকি? বৃহস্পতিবাৰ দিছে জোঁৱাইটো মোৰ। এজাহাৰ দিছে? দিছে। পুলিচে কি কৈছে? পুলিচে তাৰপৰা মোক সেইফালে বিচাৰিয়ে আছিলোঁ, তেতিয়া মোক সুধিলে, সুধি কিনে কৈছে তোমাৰ নাম গংগামণি নেকি, মই কৈছোঁ হয় ছাৰ, মই থানাৰ পৰা কৰিছোঁ বুলি ক'লে, মই কৈছোঁ হয় ছাৰ, তো বোলে ল'ৰাটোৰ ঠেকান চেকান একোৱে দিয়া নাই, ঠেকনা ক'ৰ ক'ৰ হৈ ক'ৰ নাই, খালি কৈছে সেইটো ল'ৰা হৰাইছে, মই কৈছোঁ মোৰতো সেইটো নিজৰ জোঁৱাই হৈ। তেতিয়া মই ক'লোঁ ছাৰ বকুল মাজগাঁও অবিনাশ ৰাজপুত বোলো মোৰ ল'ৰা, মই গংগামণি ৰাজপুত সিং বোলো, এনেকৈ ক'লোঁ, ঠিক আছে ঠিক আছে, কৰিছোঁ অসমৰ ৰাই মোৰ ল'ৰাটো কোনো মতে য'তে পাব মোক, খালি মোৰ ওচৰত আনি দিয়ক,
মই এটা দুখীয়া মানুহ, সদায় কাম কৰোঁ, সদায় খাওঁ, ইমান সৰু পৰা ডাঙৰ কৰিলোঁ ল'ৰাটোক মোৰ, এতিয়া ভাবিব গ'লে ক'ত গুচি গ'ল, মই কাৰ লৈ থাকিম, মোক কোনো নিচিনা সহায় কৰক, ৰাজ।